পাকিস্তানৰ বহুবৰ্কী মন্ত্ৰীৰ পুনৰ ভাৰত বিৰোধী মন্তব্য। পৰমাণু আক্ৰমণৰ ভাবুকি পাকিস্তানী মন্ত্ৰী শেখ ৰশিদৰ। ভাৰত পাকিস্তানৰ অন্তিম যুদ্ধ সমাগত বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ। পাকিস্তানী প্ৰধানমন্ত্ৰীয়ে দেশখনৰ সমস্যা লুকুৱাবলৈ প্ৰায়ে ভাৰতৰ বিৰুদ্ধে যুদ্ধৰ ভাবুকি দিয়ে। কিন্তু পাকিস্তানৰ চৰকাৰত এনে এগৰাকী মন্ত্ৰীও আছে যিয়ে প্ৰায় প্ৰতিদিনেই ভাৰতত পাৰমাণৱিক বোমা পেলোৱাৰ হুংকাৰ দিয়ে। এগৰাকীয়ে যদি কেতিয়াবা যুদ্ধৰ ভাবুকি দিয়ে, কেতিয়াবা যুদ্ধৰ তাৰিখো কৈ দিয়ে। পাকিস্তান চৰকাৰত থকা এগৰাকী দৰাচলতে জলকীয়া বোমা, যাক ভাৰতৰ বিৰুদ্ধে মন্তব্য কৰিবলৈ মন্ত্ৰীপদ দি বহাই ৰাখিছে ইমৰান খানে। কোন এগৰাকী জলকীয়া বোমা মন্ত্ৰী? এগৰাকী হল পাকিস্তানৰ ৰেলমন্ত্ৰী বহুবৰ্কী শেখ ৰশিদ। পাৰমাণৱিক যুদ্ধক স্মাৰ্ট ৱে বুলি কয় শেখ ৰশিদে। हमने ये एटॉमिक बॉम्ब्स जो हैं शबरात के लिए नहीं रखे हुए। पाकिस्तान ने ताना शेख चिल्ली बा। हमारे पास तो इसके अलावा कोई एटॉमिक वॉर के अलावा कोई गुंजाइश नहीं है। एटॉमिक वॉर की? ऑफ कोर्स स्मार्ट वॉर, नॉट कि हम इतना बड़ा वेपन यूज करें कि जो, क्योंकि उधर मुसलमान है, हमारी टारगेटेड सोच होनी चाहिए। কথার ফুলজাৰিৰে যুদ্ধ জয় কৰিব বিচাৰে এগৰাকী বহুবৰ্কী শেখ ৰশিদে। সপোনটো যেন ভাৰতৰ প্ৰধানমন্ত্ৰীকে দেখে শেখ ৰশিদে। চাওক এই দৃশ্য। হম তোমাৰি মোদি নিয়তো সে ৱাকিফ হে। তোমাৰা ৰস কা গ্ৰান্ট লাগে খৈৰ হে। কোই বাত নাই। কোই নাই। বাছ এই নিচে জো আয়া হৈ উতাৰো। মেৰা খ্যাল হে। গ্ৰান্ট আ গয়া। শেখ ৰশিদ আহমেদ হয় এগৰাকী পাকিস্তানৰ জলকীয়া বোমা। পাকিস্তানত বহি ভাৰতত সাম্প্ৰদায়িকতাৰ বিষবাস্প বিয়পোৱাত ব্যস্ত হৈ থকা এগৰাকী কথা চৌকী মন্ত্ৰী শেখ ৰশিদ। আৰ্থিক দৈন্যতাই কোঙা কৰি পেলোৱা পাকিস্তানৰ বাবে ইমৰান খানৰ একমাত্ৰ ভৰসা এগৰাকী শেখ ৰশিদ। এগৰাকী বহুবৰ্কীয়ে জ্যোতিষীৰ ৰূপ লৈ ভাৰত পাকিস্তানৰ যুদ্ধৰ তাৰিখো কৈ দিয়ে। मैं अक्टूबर के आखिर और नवंबर दिसंबर में पाकिस्तान हिंदुस्तान में जंग होती हुई देख रहा हूं। इसके लिए कौम को तैयार करने निकला हूं। एगोराकी बहुबल की पुनर्तत्पर होइसे भारतक एपुआ आधा केजी ওজনের ভাবুকিটিয়া এগোরাকী শেখ ৰশিদে পুনৰ সক্ৰিয় হৈ উঠিছে ভাৰতৰ বিৰুদ্ধে। ভাৰতক পৰমাণু যুদ্ধৰ ভাবুকি শেখ ৰশিদৰ। पाकिस्तान के पास, अगर पाकिस्तान पर इंडिया ने हमला किया तो कन्वेंशन वॉर की कोई गुंजाइश नहीं है और ये खूनी और आखिरी जंग होगी और एटमी जंग होगी। अगर इंडिया ने पाकिस्तान पे हमला किया तो एटमी जंग होगी। हमारा हथियार बहुत कैलकुलेटेड, छोटा, परफेक्ट और निशाने पे और मुसलमानों की जानें बचाते हुए उन इलाकों को टारगेट करने वाला है। आसाम तक पाकिस्तान टारगेट कर सकता है। वो पाकिस्तान का साइंसदान बहुत जबरदस्त है। पाकिस्तान के पास कन्वेंशन वॉर की गुंजाइश कम है, इसलिए हिंदुस्तान को पता है कि हमारे साथ फिर जो होगा वो होगा। पाकिस्तान और एगोराकी बहुबल की मंत्री मंतव्य भारत कोनो ধৰণে গুৰুত্ব প্ৰদান নকৰে। এগোৰাকী কথা সৌকি শেখ ৰশিদৰ কথা স্বয়ং পাকিস্তানেও গুৰুত্ব নিদিয়ে। শেখ ৰশিদৰ মন্তব্যক যদিও ভাৰতৰ ৰক্ষা বিভাগে গুৰুত্ব নিদিয়ে, তথাপি এগোৰাকী মন্ত্ৰী মন্তব্যই ভাৰত পাকিস্তানৰ মাজত অব্যাহত থকা অচলাৱস্থাক আৰু অধিক অৱনতি ঘটাব। ইণ্টাৰনেশ্যনেল ডেস্ক, আসাম টকছ।